নমস্কাৰ এই মুহূৰ্তত দিবলৈ লৈছোঁ এটা ব্ৰেকিং নিউজ। আৱাৰ নৰ্থ ইষ্ট চাই থকাৰ বাবে ধন্যবাদ। এতিয়াও যেন ডনাল্ড ট্ৰাম্প আৰু জো বিডেনৰ মাজৰ সংঘৰ্ষ শেষ হোৱা নাই। টুইটাৰ ফেচবুক একাউণ্ট অনিৰ্দিষ্ট কাললৈ বন্ধ কৰাৰ পাছত এইবাৰ ট্ৰাম্পৰ পৰা কাঢ়ি গ'লে ডক্টৰেট ডিগ্ৰী। আমেৰিকাৰ লেহাই বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষই টুইটযোগে প্ৰকাশ কৰিলে এই কথা। বৰ্তমান ইটো পিছত সিটো গ্লানিৰ সন্মুখীন হ'বলগীয়া হৈছে ডনাল্ড ট্ৰাম্প। 30 বছৰৰ পূৰ্বে বিশ্ববিদ্যালয়খনে ট্ৰাম্পক প্ৰদান কৰিছিল সন্মানীয় ডক্টৰেট ডিগ্ৰী। ইয়াকে লৈ এতিয়া সমগ্ৰ বিশ্ববাসীয়ে আত্মালোচনা কৰিছে ডনাল্ড ট্ৰাম্পক। আনহাতে ইৰাকে ইতিমধ্যে ট্ৰাম্পৰ বিৰুদ্ধে গ্ৰেপ্তাৰী ফৰমান জাৰি কৰিছে।